জুবিন গাৰ্গৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই পাঠ কৰিবলৈ লৈছোঁ এটি স্বৰচিত কবিতা পোহৰ ভালপোৱা ল'ৰাজন। পোহৰ ভালপোৱা ল'ৰাজনে সামৰি ৰাখে ৰ'দ সিঁচি দিয়া মিঠা এটি মাত। ৰ'দে জীৱন দিয়া মাতে গাব জানে মানুহ ভাল পোৱাৰ গান। সুখ সুখৰ ঊৰ্ধত জীৱনৰ গান, অস্থি ভস্মৰ সঞ্জীৱনীত স্নান। আৰ্তজনৰ কাষত থিয় হৈ তেওঁ পোহৰৰ বাতৰি বিলায়। প্ৰতিবাদ কণ্ঠ তেওঁৰ সংগী জীৱনৰ, জনতাৰ হৃদয়ত ঘৰ সাজি গান গায় আৰ্তজনৰ। পোহৰ সন্ধানী তেওঁ, ৰ'দে বৰষুণে সামৰি ৰাখে তেওঁৰ সমস্ত উশাহ। দিহিঙে দিপাঙে ঘূৰি ফুৰিলেও তেওঁ নাপাহৰে শিপা। বগেনভেলিয়া পিটুনিয়াৰ মাজত থাকিও গাঁঠিব খোজে তেওঁ বকুলৰ মালা। ৰ'দে কেতিয়াবা পাহৰি যায় শাওণৰ পথাৰৰ তৃষ্ণা। বৰষুণৰ ইংগিতময়তাত ৰ'দ আঁতৰি গলেও পোহৰ পিয়াসী ল'ৰাজনে জানে বৰষুণৰ আঁৰ লৈ কাঁচিয়লি ৰ'দে মৰা জান নিজান হাঁহি মায়া। আঁতৰি গল তেওঁ পৃথিৱীৰ মায়া সামৰি, বাটে বাটে পাতি গল গানৰে মেলা। ভালপোৱাৰ সুৰবোৰ ধ্বনিত হল মানুহৰ মহাসমুদ্ৰত, প্ৰকৃতিকো দি গল ভালপোৱাৰ ঠিকনা। সকলোৰে হৃদয়ত খোদিত কৰি গল তেওঁৰেই ঠিকনা। তেওঁৰ বুকুত বাজে সেই শাশ্বত কথা, কুকুৰৰ শৃগালত গৰ্দ ভৰোৱা মৰাণ। পোহৰ সিঁচি যোৱা সেই জুবিন, মৰমৰ জুবিন। জুবিনৰ অৰ্থ হেনো আকাশ পিয়াসী সত্তা, নতুবা তৰোৱাল। অসমৰ আকাশৰ জ্যোতিষ্ক তেওঁ, সৃষ্টিশীলতাৰে চিৰ জ্যোতিষ্মান।